অনুষ্ঠিত হব। এয়া মোৰ পিছফালে কাৰণ মই বৰ্তমান গ্ৰাউণ্ডতে আছো। খেলে ডে এণ্ড নাইট ক্ৰিকেট 7-8 আৰু 9 আৰু যাম পিছৰ কাম গোটেই কমপ্লিট হৈ গ'ল। এয়া কেনেকুৱা ভয় এনেকুৱা এয়া উদ্বোধনী প্ৰথমটো বল এয়া বল হেৰাই গ'ল, বৰ্তমান বল বিচাৰি পোৱা নাই। বিকুলে বল কৰি আছে সকলোৰে ভাল টক গাইজ। ফাইনেলি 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 সেই দিনটো আহি পালে যোনটো দিনত আজি ডে নাইট খেল অনুষ্ঠিত হ'ব। এয়া মোৰ পিছফালে কাৰণ মই বৰ্তমান গ্ৰাউণ্ডতে আছো। খেল এতিয়া আৰম্ভ হোৱা নাই, এতিয়া বাজিছোঁ দুপৰীয়া 12টা আৰু ইয়াত আহিছিলোঁ চাবলৈ কামখিনি কেনেকুৱা চলি আছে। তো কামৰ বৰ্তমান প্ৰিপেৰেশ্যন চলি আছে, গোটেইখিনি কাম এতিয়া কমপ্লিট হোৱা নাই, কাম পূৰা কৰি আছে। ৰাতি আজি ৰাতিৰ পৰা ষ্টাৰ্ট হ'ব, আজি 7 তাৰিখ, 3 দিন খেল হ'ব, 7, 8 আৰু 9 ফেব্ৰুৱাৰী। গতিকে আপোনালোকে আহক, জইন কৰক আৰু খেলক আপোনালোকৰ স্কোৱাডৰ সৈতে, সকলো একেলগে মিলি পেলাই। সেইখিনি কাম কমপ্লিট হোৱা নাই, লাইট চাইট লগাই আছে, বাউণ্ডেৰী দিয়া আছে, পিটছখন এতিয়া জাষ্ট পিটছৰ কামখিনি মানে মুচি লুচি পেলাই শুকাবলৈ দিছে। তাৰপৰা গোটেইখিনি বস্তু মই আবেলি যেতিয়া খেল অনুষ্ঠিত হ'ব, এতিয়া ইনগ্ৰেশ্যন এতিয়ালৈকে হোৱা নাই, আৰম্ভণি হোৱা নাই, অপেনিং কেতিয়ালৈকে কৰা হোৱা নাই, গোটেইখিনি পাছবেলা যেতিয়া ষ্টাৰ্ট হ'ব গোটেইখিনি তেতিয়াৰ পৰা দেখাম। বাছ মই এনে আহিছিলোঁ, ভাবিলোঁ ব্লগটো ইয়াতে এতিয়া ষ্টাৰ্ট কৰি দিওঁ। কামটো দেখিছোঁ, এবাৰ আপোনালোকক দেখুৱাই দিছোঁ। এইখন হৈছে গ্ৰাউণ্ডখন, এয়া গ্ৰাউণ্ড আৰু এই গ্ৰাউণ্ডখন আচলতে এখন পথাৰ, বহুত ডাঙৰ এয়া পথাৰ। পথাৰৰ মাজত এয়া কাটি পেলাই বনোৱা হৈছে এখন পিটছখন। পিটছখন মই আপোনালোক ওচৰত গৈ পেলাই এবাৰ দেখুৱাই দিছোঁ। এইখন চাওক পিটছ, এইখন পিটছ বৰ্তমান মুচি কাচি ইয়াত থৈ দিয়া হৈছে, শুকোৱা নাই, এতিয়া শুকাবলৈ দিয়া হৈছে। শুকাই দিয়াৰ পাছত ইয়াত গোটেইখিনি আঁচ চাঁচ পৰা হ'ব, এতিয়ালৈকে জোখ হোৱা নাই কিমান, গোটেইখিনি বেট চেট আনি পেলাই জুখিব লাগিব, তাৰপিছত ডাক চাকবোৰ দিব লাগিব, তাৰপিছত গোটেইখিনি কাম এতিয়া বহুত বাকী আছে। লাইটখিনি চব ফিটিং কৰা হৈছে, কালি এটা লাইট লগোৱা আছিলে, আজি গোটেই লাইটখিনি লগাই আছে আৰু গধূলি এবাৰ টেষ্টিং কৰা হ'ব লাইটৰ বহুত খৰচ। আৰু এইখনেই হৈছে ষ্টেজখন য'ত আমাৰ প্ৰাইজ ঠাইজখিনি গোটেইখিনি থোৱা হ'ব আৰু কমিটি মানুহখিনি ইয়াত বহিব, গোটেই স্কোৰ স্কোৰ যিখিনি কটা হ'ব চব ইয়াত বহিবই কৰা হ'ব। এয়া ওপৰৰ পৰা এবাৰ ভিউ, তো এয়া হৈছে আপোনাৰ আমাৰ বেনাৰখন, ইয়াতে গোটেইখিনি লিখা আছে জামুগুৰি যুৱ প্ৰজন্ম উদ্যোগৰ ষ্টেডিয়ামৰ সহযোগত চতুৰ্থ বাৰ্ষিক চলন্ত প্ৰাইজ মানি ডে এণ্ড নাইট ক্ৰিকেট 7, 8 আৰু 9 আৰু জামুগুৰিয়া যদি গম নাপায়, জামুগুৰিয়া বৰনামঘৰৰ সমীপতে হৈ আছে। জইন ফিজটো হৈছে আপোনাৰ 2500, 2500 টকা আৰু মুঠ প্ৰাইজ মানি হ'ল 1,00,000 টকা আৰু ফাইনেল দিনাখন এটা সাংস্কৃতিক অনুষ্ঠানো হ'ব। গতিকে আৰু যদি যোগাযোগ যিখিনি নম্বৰ আছে এয়া যোগাযোগ নম্বৰ, আপোনালোকে যদি জইন কৰিব খুজিছে, খেলিব খুজিছে, ইয়াৰ নম্বৰখিনি পোষ্ট কৰি চাই ল'ব আৰু আপোনালোকে জইন কৰিব পাৰিব আৰু খেলিব পাৰিব আহি পেলাই। গতিকে এইখিনিয়ে হ'ল 1,00,000 টকা প্ৰাইজ মানি, 3 দিন খেল, আজি প্ৰথম, কাইলৈ 9 তাৰিখে লাষ্ট ডে। বাকী আৰু গোটেইখিনি বস্তু যেতিয়া গোটেইখিনি কমপ্লিট হ'ব, গধূলি যেতিয়া আৰম্ভ হ'ব, প্ৰথম মেটচখন হ'ব, সেয়া চব দেখুৱাম। গতিকে এতিয়া অলপ পিছত ঘৰত যাম আৰু, তাৰপিছত ঘৰৰ পৰা আহি পেলাই গোটেইখিনি দেখুৱাম। তো একেবাৰে গধূলি আপোনালোকক চ' গাইজ, ফাইনেলি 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 আহি গ'লোঁ ঘৰত, আকৌ ৰাতি হৈ গ'ল, এয়া লাইট জ্বলি গৈছে, গ্ৰাউণ্ডত আছোঁ, এতিয়া প্ৰথম খেলখন আৰম্ভ হ'ব। ইনভিটেশ্যন কাপ চাপখিনি আনিছে, চব দেখুৱাম। বাকী ভাল লাগিছে আৰু, এয়া পিটছখন চাই লওক এবাৰ, পিটছৰ কাম গোটেই কমপ্লিট হৈ গ'ল। এয়া কমপ্লিট ভাল লাগিছে, ভাল লাগিছে, বৰ মানে একদম ওপৰ লাইটৰ ওপৰ একদম মানে ভাল লাগিছে। কেনেকুৱা পোহা, এনেকুৱা দেখুৱা মানুহ, ৰাইজক দেখুৱা, ভাল লাগিছে, ভাল লাগিছে। তোমাৰ ফাৰ্ষ্ট মেটচখন কি আছে? এই ছেকেণ্ড ৰাউণ্ড যাব বোলে, প্ৰথম মেটচখন মই ক্ৰিকেট চিকেট নেখেলো দেই, মই মানে কি আজি এনেই অলপ আৰু আমাৰ স্থানীয় ল'ৰাখিনিয়ে পতা কাৰণে প্ৰথম মেটচখন আৰম্ভণি যোনখন মেটচ হ'ব এখনত খেলিব আৰু প্ৰথম ওৱান ৰাণ যাব, প্ৰথমে গ'ল ছেকেণ্ড ৰাণ যাম, এতিয়া আকৌ এঘাৰ বাঢ়ি গ'ল। এয়া উদ্বোধনী প্ৰথমটো বল, খাতৰনাক ডিফেন্স, আউট আউট আউট, হৈ গৈছে হৈ গৈছে, বঢ়িয়া বঢ়িয়া, বেট ঘূৰাইছিলে প্ৰথম বলটোৱে। দিয়ক গাইজ, উদ্বোধনি হৈ গ'ল আৰু এতিয়া খেল ষ্টাৰ্ট হ'ব প্ৰথম মেটচখন, আৰু আৰম্ভণি এখন মেটচ খেলিছোঁ আমি লোকেল ল'ৰাখিনিয়ে, তো ময়ো খেলিম তাতে সেইটো টীমত, তো এনেই এখন খেলি দিছোঁ আৰু, কাৰণ আৰম্ভণি মেটচ বুলি এখন খেলি দিওঁ আৰু বলক। আমাৰ পইচে কি বেটিং, ইয়াক আমাৰ অপেনাৰ, দুজন অপেনাৰ, বেটখন ক'ত আছে,
খেল 2023 চনৰ প্ৰথমখন খেল আজি অনুষ্ঠিত হৈছে প্ৰথমখন খেল বিজনেস 11 ভার্সেস গগন 11 এম্পায়ার আছে দেৱেশৰ এয়া গাইছ প্ৰথমখন খেল চলি আছে বৰ্তমান বিজনেস 11 ভার্সেস গগন 11 গগন নিকুলে বল কৰি আছে তো হা প্রথমখন খেল এতিয়া শেষ হৈছে আজি প্রথম আরম্ভণি আপনার কলোয়ে যেহেতু গম পায় গোটেখিনি কথা কৈছো আর যদি আপনার কোনোবাই খেলিব খুঁজিছে জয়েন করব খুঁজিছে কোনোবা টিম ডেসক্রিপশনত নম্বর আছে গোটেখিনি আর ফুটেজস এটা ক্লিপ পোস্ট করে আপনি চাই লব পাৰিব গতিকে যিসকলে জয়েন করব বা খেলিব বিচাৰিছে আহক জয়েন করক খেলক আর রাইজো যি যি আছে আহক উপভোগ করক খেলখনৰ আমারও ভাল লাগিব আপনাদেরও ভাল পাব গতিকে আর এয়া মোৰ কাষত বহি আছে বৰবাদা যোৱা বছৰ এইখন খেলৰে কি জয়লাভ কৰিছিলে ন ফাইনেল ফাইনেল জিকিছিলে বৰবাদাৰ টিম এবাৰ আহিছে নে বৰবাদা গতিকে আহক আৰু ফাইনেলৰ দিনা আৰু এটা ধুনীয়া চাই ব্লগ আহিব গোটেইখিনি বস্তু দেখুৱাম সেইদিনাখন কাপ চাপ গুৰছে মোৰ সন্মুখত আছে কিন্তু আজি নেদেখুৱাম আজি চব দেখুৱাই দিলে আকৌ পাছলৈ কি দেখুৱাম হয় নাই গতিকে পাছত বাকীখিনি দেখুৱাম আজি ব্লগটো ইয়াতে সামৰণি মাৰিছো যদি আপোনাক ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেল প্ৰথম পাইছে তেতিয়া ছাবস্ক্ৰাইব কৰিব নাপাহৰিব নটিফিকেশ্যনটো নাপাহৰিব নাপাহৰিব যাতে মোৰ আহিবলগীয়া ব্লগবোৰ নটিফিকেশ্যন আপোনালোকে পাই থাকে চ' লগ পাম নেক্সট ব্লগত ভুল গালি তেতিয়ালৈকে বাই বাই টিকেট থিংক ইউ জনাইছিলোঁ ডট ফাইন